প্ৰথমে মই সমূহ অসমবাসী ৰাইজলৈ আগন্তুক বহাগ বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। এই যি মই কৰ্মশালা দিলোঁ, সাতদিনীয়া কৰ্মশালা মদাফাটবাসী ৰাইজৰ সহযোগত, মোৰ খুবেই ভাল লাগিল। তেওঁলোকক মই যেনেকৈ শিকাইছোঁ তেওঁলোকে তেনেকৈয়ে শিকিবলৈ সক্ষম হৈছে। মোক খুব ভাল লাগিলে শিকি। মোক ইয়াত দাদাহঁতে মোক বহুত হেল্প সহায় কৰিলে। মই অকলেই হয়তো ইমানখিনি কৰিব নোৱাৰিলোহেঁতেন। আজি তেওঁলোকে মোক যোনখিনি সহায় কৰিলে মই সদায় কৃতজ্ঞ হৈ ৰম। আৰু মোৰ খুবেই ভাল লাগিলে, তাহাঁতক মই যেনেকৈ শিকাইছোঁ তেনেকৈ শিকিছে। আৰু এইবাৰ সাতদিনীয়া দিছোঁ, আৰু যদি আৰু ৰাইজে যদি আৰু সহায় কৰে তেনেহ'লে আমি আগত আৰু বেছিকৈ দিবলৈ চেষ্টা কৰিম। ধন্যবাদ। এতিয়া 50 গৰাকী আজি সভাখনত মই এটাই ক'ব বিচাৰোঁ। আমাৰ যি 19 মাৰ্চৰ পৰা 26 মাৰ্চ যি আমাৰ গাঁৱত কৰ্মশালাখন হৈছিল, আমাৰ মুখ্য প্ৰতিনিধি হিচাপে অপ্সৰা গগৈ ডাঙৰণী আমাৰ মাজত আছিলে। গতিকে আমি আজি সামৰণি উৎসৱটো পাতিছিলোঁ। তো সামৰণিখন আমাৰ 1 নং বৰাখাট প্ৰাথমিক বিদ্যালয় আৰু আমাৰ হাতকোলা গাঁও যুৱবৃন্দৰ সহযোগত সেই কৰ্মশালাখিনি আয়োজন কৰা হৈছিলে। আজি সামৰণি উৎসৱত মই এটা কথাই ক'ম যে কি আমাৰ যি কণ ভাইটি ভণ্টিসকল আছে, তেখেতলোক আমি বিহুৰ লগত কি মতে তেখেতক আমাৰ বাপুতি এখন বিহু বুলি কেনেকৈ আমি শিকাব, ঢোল বজাবলৈ বা নাচিবলৈ কেনেকৈ দেখাব লাগে, তেওঁলোকৰ কেনেকৈ ধৰণৰ বিহুৱতী পৰ্যায়ত বিহু নৃত্যৰ পৰা বিহুৱতী পৰ্যায়লৈ কেনেকৈ আমি লৈ যাব লাগে বা বৰ বিহুৱতীলৈকে কেনেকৈ লৈ যাব লাগে, তাৰে বস্তুটো আমি দেখাব বিচাৰিছিলোঁ আমাৰ মুখ্য প্ৰসিদ্ধ অপ্সৰা গগৈ ডাঙৰীৰ সৈতে। গতিকে কিমানখিনি কণ কণ ভাইটি ভণ্টিসকল আগবাঢ়িছে সেইটো আমি হয়তো গম নাপাইছোঁ, কিন্তু ভৱিষ্যতত আৰু তেখেতলোকক আমি আগবঢ়াই নিম বুলি আমি আশা ৰাখিছোঁ। যিহেতু ভৱিষ্যতত তেখেতলোকে আৰু উজ্বলাইছোঁ অসমৰ যি বাপুতি আহোম ৰঙালী বিহুটি, তেখেতলোকে যাতে এই কণ কণ ভাইটি ভণ্টিৰ ভৱিষ্যতত আৰু অকণমান আগবঢ়াই গৈ যাতে আমাৰ ৰাষ্ট্ৰীয় পৰ্যায়লৈকে এই বিহুটি আমাক আগবঢ়াই দিব বুলি আমি আশা ৰাখিছোঁ। ধন্যবাদ জনালোঁ। আমাৰ ৰঙালী বিহু সকলোৱে অনুৰোধ জনালোঁ। আমাৰ এই হাতখোলা গাঁৱৰ যিটো সাতদিনীয়া প্ৰশিক্ষণ ক্ষেত্ৰ আমাৰ বিহুক লৈ যিটো কৰ্মশালা আয়োজন কৰিছে তাত আমি নথৈ আনন্দিত হৈছোঁ। আৰু সঁচাকৈ কণ কণ মহানাসকলে যিটো এটা পথ দেখুৱালে আমি তেওঁলোকলৈ আমি সজাগ কৰিছোঁ আৰু ভাল লাগিলে। বিহু আমাৰ বাপতি হাঁহ, বিহুক লৈ আমি গৌৰৱ কৰোঁ বিশ্ব দৰবাৰলৈ। আমি এতিয়া যেতিয়া লৈ যাব বিচাৰিছোঁ তেতিয়াহ'লে আমি তলৰ বিভিন্ন পৰ্যায়ৰ পৰা আমি এইবিলাক আমি অনুসৰণ কৰি মেলি লৈ যাব লাগিব। আৰু কণ কণ মহানাসকলে যিটো দেখুৱালে সঁচাকৈয়ে ধন্যবাদ সকলোৱে। ইয়াকে কৈ মই সৰ্বন সামৰণি মাৰিম। তাৰ লগে লগে আমাৰ